নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি এই ভিডিঅ'টোত মই দুৰ্গা পূজাৰ ওপৰত এখনি ৰচনা আগবঢ়াইছোঁ। মই আশা কৰিছোঁ ৰচনাখনি পাই আপোনালোকে নিশ্চয় উপকৃত হ'ব। তেনেহ'লে আহকচোন, বেছি দেৰি নকৰি ৰচনাখনৰ ফালে আগবাঢ়ো। আৰম্ভণি। শাক্ত ধৰ্ম হিন্দুসকলৰ এটি প্ৰধান উৎসৱ হ'ল দুৰ্গা পূজা। দুৰ্গাদেৱীক শক্তিৰ দেৱী হিচাপে পূজা কৰা হয়। মানুহৰ মাজত অপায় অমংগল হিংসা আদি এই দেৱীক আৰাধনা কৰিলে আঁতৰ হয় বুলি বিশ্বাস কৰা হয়। বন্ধুসকল, মই অলপ পঢ়াত স্পীড হ'বও পাৰে, পঢ়াত মানে অলপ স্পীড হৈ যাবও পাৰে, আপোনালোকে ভিডিঅ'টো ৰখাই ল'ব, যদিহে লিখিব বিচাৰে ৰখাই ল'ব, আৰু যদিহে ভিডিঅ'টো লাইক কৰা নাই লাইক এটা কৰি দিব, কিয়নো বহুত কষ্ট কৰি বনোৱা হৈছে ভিডিঅ'টো। এতিয়া মই ৰেগুলাৰ পঢ়ি যাওঁ, মই অলপ স্পীড পঢ়ি যাম, কিন্তু আপোনালোকে ভিডিঅ'টো ৰখাই ল'ব। তাৰপিছত লিখিব উৎপত্তি। দুৰ্গা পূজাৰ প্ৰচলন হোৱাৰ কেইবাটিও কাৰণ আছে। চন্দ্ৰী নামৰ পুৰাণৰ মতে পুৰণি কালত মহিষাসুৰক বধ হোৱাৰ বাবে দেৱতাসকলে নিজৰ নিজৰ শক্তিৰে দুৰ্গাদেৱীক নিৰ্মাণ কৰিছিল। এই দেৱীয়ে দশভুজা অৰ্থাৎ দহখন হাত ৰূপে মহিষাসুৰক বধ কৰে। পুৰণি কালত ৰজা সুৰথ আৰু সমাধি বৈশ্যই প্ৰথমে দুৰ্গাদেৱীক বসন্তকালত পূজা কৰিছিল। সেই পূজাকে বাসন্তী পূজা ৰূপে এতিয়াও কোনোৱে জামন কৰে, অৰ্থাৎ বাসন্তী পূজা বুলি কোনোৱে মানে মানি থাকে। তাৰপিছত আহিলে ৰামায়ণৰ মতে শ্ৰীৰামচন্দ্ৰই হেনো লংকা বিজয় কৰাৰ আগতে কালতে হৈ আছে, অৰ্থাৎ লংকা বিজয় কৰাৰ আগৰ কালতে দুৰ্গাদেৱীক পূজা কৰিছিল। তেতিয়াৰে পৰা সেই পূজা শাৰদীয় পূজা হিচাপে পালন কৰা হয়। মোৰ পঢ়াত অলপ স্পীড হোৱাৰ কাৰণে আপোনালোকৰ হয়তো লিখিবলৈ অলপ অসুবিধা হ'বও পাৰে, সেইবাবে মই হয়তো অলপ মাজত ৰৈ দিছোঁ, আপোনালোকে লিখি লওক আৰু আপোনালোকে ভিডিঅ'টো ৰখাই ল'ব তাতো যদি অসুবিধা হয়। তাৰপিছত নেক্সট লাইন হ'ল, ভাৰতবৰ্ষত প্ৰায় সকলো ঠাইতে এই পূজা পালন কৰা হয়। পশ্চিমবংগত এই পূজা জাতীয় উৎসৱ হিচাপে পালন কৰা হয়। ৰচনাখনত এনেধৰণে লিখি যাব। তাৰপিছত আছে অসম, উৰিষ্যা, দিল্লীতে মহাসমাৰোহেৰে এই পূজা পতা হয়। তদুপৰি বাংলাদেশ নেপাল আদি দেশত দুৰ্গা পূজা হয়। ভাৰতৰ কিছুমান ঠাইত দশে উৎসৱ হিচাপেও পালন কৰা হয়। আজিকালি আমেৰিকা, লণ্ডন আদিতো দুৰ্গা পূজা হয়। তাৰপিছত লিখিব প্ৰতিমাৰ বিৱৰণ দি যেনেধৰণে লিখা আছে এনেধৰণে লিখিব। তাৰপিছত আছে ইয়াত দুৰ্গাদেৱীৰ হৈ আছে, কিন্তু দুৰ্গাদেৱীৰ লিখিব, ওপৰত ৰেপডাল দি দিব। প্ৰতিমাখনৰ মাজত দুৰ্গাদেৱী দাঢ়ি দিব। এওঁৰ দহখন হাতত দহবিধ অস্ত্ৰৰে বিভূষিতা। দেৱীৰ সোঁভৰিখন বাঁহ হৈ আছে, বাঘ হ'ব লাগে ইয়াত, ঘ দিব। সোঁভৰিখন বাঘ সিংহৰ গাত আৰু বাওঁভৰিখন মহিষাসুৰৰ ওপৰত থাকে। দুৰ্গাদেৱীৰ সোঁফালে গণেশ আৰু লক্ষ্মীদেৱী, বাওঁফালে কাৰ্তিক আৰু সৰস্বতী দেৱীক ৰখা হয়। প্ৰতিমাৰ ওপৰত শিৱ দেৱতা বিৰাজমান। গোটেই প্ৰতিমাখন বিচিত্ৰভাৱে কাৰুকাৰ্য কৰা হয়। এতিয়া আহি গ'ল উৎসৱটো। উৎসৱটো লিখিব শৰৎকালত বতৰ পৰিষ্কাৰ হয়, শেৱালি ফুল ফুলি উৎসৱমুখৰ পৰিৱেশ সৃষ্টি কৰে। এনে সময়তে দুৰ্গা পূজা হয়, অৰ্থাৎ এনে সময়তে আহিন বা কাতি মাহত এনেকুৱা সময়তে দুৰ্গা পূজা হয়। দুৰ্গা পূজা ঘৰুৱাভাৱেও হয়, বেছিভাগ ৰাজহুৱাভাৱে হয়। বহুতে এই পূজাত নতুন কাপোৰ, সহজ অসমীয়া ব্যাকৰণ আৰু ৰচনা, কানি জোতা আদি লয়। পূজাথলীত দোকান মেলা আদি হয়। বেলুন, পেপা আদি মনোহাৰী বস্তুৱে ল'ৰা ছোৱালীক আকৰ্ষণ কৰে। নেক্সট লাইনত আছে পূজা কেইদিন থিয়েটাৰ ভাওনা আদিও হয়। ইয়াত আদি হয় আছে, আদি হয় বুলি লিখিলেও হ'ব, আদিও হয় বুলি লিখিলেও হ'ব। তাৰপিছত আছে পূজাৰ প্ৰথম দিনা, ইয়াত পালোহি পূজাৰ প্ৰথম দিনা ষষ্ঠী। এইদিনা গোসানী প্ৰতিষ্ঠা কৰা হয়। তাৰ পাছত ক্ৰমে সপ্তমী, অষ্টমী আৰু নৱমী পূজা।
দশমী দিনা দেৱীক বিসৰ্জন দি নৈ বিল আদিত উটুৱাই দিয়া হয়। এই দিনটোক বিজয়া দশমী বুলি কোৱা হয়। এইটো প্ৰশ্নও আহিব পাৰে এই দিনটোক কি বুলি কোৱা হয়। এই প্ৰশ্ন উত্তৰখিনি আপোনালোকে পাই যাব, মোৰ চেনেলত দি থোৱা আছে, তাতে চেনেলটোত ক্লিক কৰি ভিডিঅ'ত চালে বিচাৰিলেও পাব। আৰু এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম, সেই লিংকত গৈও দুৰ্গাদেৱীৰ সম্পূৰ্ণ প্ৰশ্নৰ উত্তৰখিনি চাব পাৰিব, প্ৰশ্ন উত্তৰ সম্পূৰ্ণ দি থোৱা আছে। তাৰোপৰি এই ভিডিঅ'টোৰ শেষত আই বুটন এটা ওলাব, আই বুটনটোত এই তলৰ যোনটো প্ৰশ্ন উত্তৰ দিয়া হৈছে সেই প্ৰশ্ন উত্তৰ ভিডিঅ'টো আই বুটনটোতো ক্লিক কৰি দিয়া দি দিয়া হৈছে, আৰু প্ৰয়োজন হ'লে ইন স্ক্ৰীনতো দি দিয়া হ'ব, আপোনালোকে অলপ ভালদৰে শেষলৈকে চাই ল'ব। তাৰপিছত আছে সন্ধ্যা ইজনে সিজনক সম্ভাষণ জনাই মিঠাই আদি বিতৰণ কৰে। বচ মই অকণমান ৰখি দিছোঁ, বিতৰণ কৰে লিখি ল'ব, আপোনালোকে ভিডিঅ'টো ৰখাই ল'ব, তাতো অসুবিধা হ'লে অলপ। তাৰপিছত লিখিব সামৰণি, সামৰণি, সামৰণিত লিখিব বৰ্তমান দুৰ্গা পূজা কেৱল শাক্তধৰ্মী হিন্দুৰে নহয় সকলোৰে বাবে আনন্দ উৎসৱত পৰিণত হৈছে। এই উৎসৱে অশুভ শক্তি নাশ কৰি মানুহৰ মাজত ঐক্য শান্তি স্থাপন কৰে। বচ ইমানেই সামৰণি মাৰি দিয়া হ'ল, চমুকে ৰচনাখন এনেধৰণে লিখিব। যদিহে ভিডিঅ'টো চাই ভাল লাগিলে এনেকুৱা ধৰণৰ কেনেকুৱা ধৰণৰ আপোনালোকে ৰচনা চচনা বিচাৰে কমেণ্ট কৰি জনাব, আৰু যদিহে ভিডিঅ'টো চাই ভাল লাগিলে বন্ধুবৰ্গৰ সকলৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু লগতে ভিডিঅ'টো লাইক কৰা নাই যদি লাইক কৰি দিব, আৰু যদিহে আপুনি প্ৰথম আহিছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে তেনেহ'লে ছাবস্ক্ৰাইব কৰি থ'ব। ইয়াত বিভিন্ন ধৰণৰ ভিডিঅ' দিয়া হয়, কেৱল জেনেৰেল নলেজৰ ওপৰতে নহয়, কিছুমান বেলেগ ধৰণৰ ভিডিঅ'ও দিয়া হয়। যদিহে ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, যদি ভাল নাপায় ছাবস্ক্ৰাইব নকৰিব, কাৰণ সেইটো এটা আপোনাৰ নিজৰ ওপৰত ডিপেণ্ড কৰিব। বচ আজিলৈ বাই বাই।